টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ লৈ অহা হৈছে ধিংকাণ্ডৰ আন দুই অভিযুক্ত ফৰিদুল আৰু গোলাপ উদ্দিনক। এই ডাঙৰ খবৰ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। দীঘলীয়া কাল আত্মগোপন কৰি আছিল দুই অভিযুক্তই। নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ লৈ অহা হৈছে ধিংকাণ্ডৰ দুই পাষণ্ড ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিনক। ইতিমধ্যেই এছ পি অফিচলৈ লৈ অহাৰ খবৰ আহি পৰিছে। নাগালেণ্ডৰ পৰা আটক কৰা হৈছিল দুই অভিযুক্তক। আৰু শেহতীয়াকৈ নগাঁও জিলাৰ ধিঙত যি নাৰকীয় কাণ্ড সংঘটিত হৈছিল, সেই কাণ্ডৰ পাছৰে পৰা আত্মগোপন কৰি আছিল দুই নৰাপাষণ্ডই, ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিনক। ইতিমধ্যেই আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত জেৰা আৰম্ভ কৰা হৈছে। নগাঁও এছ পি অফিচলৈ লৈ অনা হৈছে ধিংকাণ্ডৰ দুই পাষণ্ড ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিনক। ভয়ংকৰ ঘটনা সংঘটিত হৈছিল ধিঙত। ধিঙত সমগ্ৰ ৰাজ্য জোকাৰি যোৱা নাৰকীয় ঘটনা সংঘটিত হোৱাৰ পাছতেই দেখিবলৈ পোৱা গৈছিল। প্ৰথমেই তাফজ্জুল নামৰ এটা অপৰাধী পৰিছিল আৰক্ষীৰ জালত, আৰু তাফজ্জুল ইতিমধ্যেই তাফজ্জুলৰ মৃত্যু হৈছে। আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰাৰ সময়ছোৱাতেই পুখুৰীত পৰি মৃত্যু হৈছিল তাফজ্জুলৰ। আৰু তাৰ পাছৰে পৰা তাফজ্জুলৰ দুই সংগী গোলাপ উদ্দিন আৰু ফৰিদুলৰ খবৰ নাছিল, আত্মগোপন কৰি আছিল নাগালেণ্ডত, চুবুৰীয়া ৰাজ্য নাগালেণ্ডত ইতিমধ্যে আত্মগোপন কৰি থকাৰ খবৰ লাভ কৰা হৈছে। আৰু তাৰ পাছতেই আজিৰ দিনটোত নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ লৈ অহা হৈছে দুই নৰাপাষণ্ডক। এই মুহূৰ্তত টাইম এইটত এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাইছোঁ দৰ্শকসকলক। নগাঁৱৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ বাহিৰৰ দৃশ্য এয়া। ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিন ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আৰু আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ লৈ অহা দৰ্শকসকলক দৰ্শকসকলৰ বাবে লৈ আহিছোঁ ফৰিদুল আৰু গোলাপ উদ্দিন ইতিমধ্যে আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ লৈ অহা হৈছে। ধিঙত যি নাৰকীয় ঘটনা সংঘটিত হৈছিল, তিনিটাকৈ নৰপাষণ্ড জড়িত হৈ আছিল ধিঙৰ নাৰকীয় ঘটনাক লৈ, আৰু সমগ্ৰ ৰাজ্যত তোলপাৰ লাগিছিল এই বিষয়টোক লৈ। আৰু প্ৰথমেই তাফজ্জুল নামৰ এটা অপৰাধী পৰিছিল আৰক্ষীৰ জালত, আৰু আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰাৰ সময়ছোৱাতে পুখুৰীত পৰি ইতিমধ্যে তাফজ্জুলৰ মৃত্যু হৈছে। আৰু তাৰ পাছৰে পৰা আন দুই যি সহযোগী পাষণ্ড ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিনৰ খবৰ নাছিল, আত্মগোপন কৰি আছিল। আৰক্ষীয়ে প্ৰচেষ্টা অব্যাহত ৰাখিছিল, কিন্তু এই মুহূৰ্তত দুয়োটা অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত মাৰাথন জেৰা অব্যাহত ৰখা হৈছে। এই মুহূৰ্তত এক্সক্লুচিভ দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক দেখুৱাইছোঁ। দুই অভিযুক্ত ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিন আৰক্ষীৰ জালত পৰিছে। নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ লৈ অহা হৈছে দুই নৰাপাষণ্ডক। সমগ্ৰ ৰাজ্য জোকাৰি যোৱা ধিঙৰ নাৰকীয় কাণ্ড সংঘটিত কৰিছিল এই দুই পাষণ্ডই। সৰ্বমুঠ তিনিটাকৈ নৰপাষণ্ডই টিউচনৰ পৰা ঘৰলৈ উভতি গৈ থকা এগৰাকী কিশোৰীৰ সৈতে ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল। আৰু এই কাণ্ড সংঘটিত কৰাৰ পাছতেই, এটা দিনৰ পাছতেই, তাফজ্জুল নামৰ এটা অপৰাধী পৰিছিল আৰক্ষীৰ জালত। আৰু দুটাকৈ নৰপাষণ্ড, সমগ্ৰ ঘটনা সংঘটিত কৰা আন দুই নৰপাষণ্ড ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিন পলাতক হৈ আছিল। আৰু তাফজ্জুলৰ সৈতে নিশাৰ ভাগত আৰক্ষীয়ে ক্ৰাইম চিন ৰিক্ৰিয়েশ্যন কৰাৰ সময়ছোৱাতেই আৰক্ষী জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰি এটা পুখুৰীত জাপ দিছিল তাফজ্জুলে, আৰু তাৰ পাছতেই তাফজ্জুলৰ মৃত্যু হৈছিল। আৰু তাৰ পাছৰে পৰা ফৰিদুল আৰু গোলাপ উদ্দিনক বিচাৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছিল। কিন্তু আজিৰ দিনটোত নাগালেণ্ডৰ পৰা আটক কৰা হৈছে বুলি প্ৰাথমিক খবৰ আহি পৰিছে। ইতিমধ্যে দুই অভিযুক্ত ফৰিদুল ইছলাম আৰু গোলাপ উদ্দিনক গ্ৰেপ্তাৰ কৰি নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ লৈ অহা হৈছে। আৰু এই মুহূৰ্তত আমি টাইমিটৰ দুখনকৈ উইণ্ডত দুটাকৈ দৃশ্যাংশ দেখুৱাইছোঁ। গাড়ীৰ পৰা নামিছে এই দুটা নৰপাষণ্ড গোলাপ উদ্দিন আৰু ফৰিদুল ইছলাম। আৰু আনহাতে দেখিবলৈ পোৱা গৈছে আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ এইদৰে লৈ যোৱা হৈছে দুটা নৰপাষণ্ড। আৰু আৰক্ষী অধীক্ষকৰ কাৰ্যালয়তে মাৰাথন জেৰা চলিব ধিংকাণ্ডৰ এই দুটা মাষ্টাৰ মাইণ্ড ফৰিদুল আৰু গোলাপ উদ্দিনক। আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিব। ইতিমধ্যে জেৰা আৰম্ভ হৈছে বুলি প্ৰাথমিক খবৰ আহি পৰিছে। কেতবোৰ এক্সক্লুচিভ দৃশ্যাংশ এই মুহূৰ্তত টাইম এইটৰ দুখনকৈ উইণ্ডত দুটা দৃশ্য দেখুৱাই আছোঁ। যেতিয়া ডিঙৰ এনেকুৱা নাৰকীয় এটা ঘটনা সংঘটিত হৈছে, তৎক্ষণাতভাৱে আৰক্ষীয়ে তাফজ্জুলক গ্ৰেপ্তাৰ কৰি আইনী প্ৰক্ৰিয়াৰে হয়তো তাফজ্জুল কি কাৰণত মৃত্যু হৈছে আমি নাজানো, কিন্তু বাকী দুজন আসামী
যেতে পলাই আসে হয়তো পুলিশের ভয়ত পলাই আসে। আমি সংগ্রামপুরীয়দের আপ্রাণ চেষ্টা করে পুলিশের যোগাযোগ করে আমি যাকালি নাগাল্যান্ডের দুজন মানুষ আমি ধরি পেলায় আমি আমি আর খুব সন্দেহ দিছি পলাই আসে। গতি আমি যদি সচা অর্থাৎ এই কাণ্ড জড়িত আছে কঠোরভাবে আইনি ব্যবস্থা হব লাগে, কিন্তু আরক্ষীর হাতত নয় আদালতের মজিয়াত এই বিচারটা আমি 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 আশা রাখিছো যে আদালতের জড়িয়ে কঠোরভাবে এই বিচার হয় আর এনেকা ঘটনা সংঘটিত যদি গোটেই কোনো জায়গা নহয় সেই কারণে আমি আমি আরক্ষী বাহনকে আমি আহ্বান জানাইছো নিরপেক্ষ তদন্ত হব লাগে আর সত্য প্রতিষ্ঠাটো হব লাগে বা আত্মসমর্পণ তেওঁলোকৰ পরিয়ালের আলাপ আলোচনা করে আমি আরক্ষী বাহনের আলাপ আলোচনা করে আজি আমি আত্মসমর্পণ করাই দিছো আর তদন্ত করা যদি সচা অর্থাৎ জুই হয় কঠোরপরা কঠোরতম শাস্তি আমি দাবি করছো। যেটা ডিঙর এনেকা নারকীয় একটা ঘটনা সংঘটিত হয়েছে তৎক্ষণাৎভাবে আরক্ষী তাফাজ্জলক গ্রেপ্তার করে আইনি প্রক্রিয়ায় হয়তো তাফাজ্জল কি কারণে মৃত্যু হয়েছে আমি নাজানো, কিন্তু বাকি দুজন আসামি যেটা পলাই আসে হয়তো পুলিশের ভয়ত পলাই আসে। আমি সংগ্রামপুরীয়দের আপ্রাণ চেষ্টা করে পুলিশের যোগাযোগ করে আমি যাকালি নাগাল্যান্ডের দুজন মানুষ আমি ধরি পেলায় আমি আমি আর খুব সন্দেহ দিছি পলাই আসে। গতি আমি যদি সচা অর্থাৎ এই কাণ্ড জড়িত আছে কঠোরভাবে আইনি ব্যবস্থা হব লাগে, কিন্তু আরক্ষীর হাতত নয় আদালতের মজিয়াত এই বিচারটা আমি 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 আশা রাখিছো যে আদালতের জড়িয়ে কঠোরভাবে এই বিচার হয় আর এনেকা ঘটনা সংঘটিত যদি গোটেই কোনো জায়গা নহয় সেই কারণে আমি আমি আরক্ষী বাহনকে আমি আহ্বান জানাইছো নিরপেক্ষ তদন্ত হব লাগে আর সত্য প্রতিষ্ঠাটো হব লাগে বা আত্মসমর্পণ তেওঁলোকৰ পরিয়ালের আলাপ আলোচনা করে আমি আরক্ষী বাহনের আলাপ আলোচনা করে আজি আমি আত্মসমর্পণ করাই দিছো আর তদন্ত করা যদি সচা অর্থাৎ জুই হয় কঠোরপরা কঠোরতম শাস্তি আমি দাবি করছো। আমার বারবার কৈছিল ফরিদুল আর গোলাপ আমি দুজন ব্যক্তিক আমি আনিছো আনি পেলায় আমি নগর জেলা আরক্ষী অধীক্ষকর আমি যোগাযোগ করেছো আমাক সহায় করব দিছিল আমি সংখ্যালঘু সংগ্রাম পরিষদ সম্পূর্ণ সহযোগ করেছো আজি আমি দিছো। এটা আমি একটা কথা স্পষ্টভাবে আমি কব বিচার যদি এই বেয়া কামর জড়িত নাই কোনো প্রকারে যাতে শাস্তি নহয় আইন প্রণালে উপযুক্তভাবে আত্মসমর্পণ আমাক কৈছে অভিযোগ উত্থাপন হয়েছিল আমি আমি আলোচনা করবত পেলাই আসলে গার্জেন্টে আনি পেলে আমাক দিছে আমি গার্জেন্টর আলোচনা করি আমি আমি আপনার আসলে ডিমাপুর আসলে ডিমাপুর যত আসলে আমি গেছি ডিমাপুর টাউনত আনি পেলায় সেন্ট্রেল জেলার সন্মুখত আনি পেলায় একটা অটো রিক্সা আমাক সমজাই দিছে গার্জেন্টে আছে পরিয়ালের মানুষ আনি পেলায় আমাক দিছে আমি নগর জেলা আরক্ষী অধীক্ষকের সঙ্গে আমি যোগাযোগ সম্পূর্ণ রাখছিল আমি আমি গেছিল আমি খবর পাওয়ার পিছত কৈছিল যে ধরার পিছত যদি কোনো বেয়া কাম করেছে মোটামুটি আনি পেলায় সমজাই দিব লাগে আর আমাক বারে বারে কৈছে যে বেয়া কামর জড়িত নয় আমি আনি পেলায় সমজাই দিছি আইন আরক্ষী ব্যবস্থা করবো আমার বারবার।